তেওঁলোকৰ যিখিনি যুক্তিপূর্ণ দাবী সেইখিনি যোৱাকালিয়ে আমাৰ প্ৰিন্সিপাল ছেক্রেটারিয়ে মানিয়ে লৈছিলে। তারপিছতো একাংশ নার্সে আন্দোলন ধর্মঘট কৰি আছে। তেওঁলোকে যদি যোগদান নকৰে কামত, সরকারে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ হ'ব লাগিব। মই ইমান বিতর্ক যাব খোজা নাই, কিন্তু নার্স ডক্টরে আন্দোলন কৰাটো ভাল কথা নহয়। মই সেইটোকে কৈছো যে যোৱাকালিলৈকে আমি আলোচনা রাস্তা লৈছিলো, আমি চেষ্টা কৰিছিলো, আৰু যদি আলোচনাটোৰ ভিত্তিত তেওঁলোকে প্ৰত্যাহাৰ নকৰে, অহাকালিৰ পৰা আমি তেওঁলোকৰ ওপৰত ব্যৱস্থাও ল'ব লাগিব। আৰু আমি অহাকালিৰ পৰা নতুন ইণ্টাৰভিউ পাতিছোঁ, নাৰ্ছৰ নিযুক্তি প্ৰক্ৰিয়াও আমি আৰম্ভ কৰিম, আৰু আমাৰ ৰিডিপ্লয়মেণ্টৰো কাম চলিছে। আৰু আমি ৰোগীসকলৰ যিধৰণে আমি খবৰ ৰাখিব লাগে, যিসকলে তেওঁলোকক সেৱা কৰিব লাগে, আমি সেৱাত ত্ৰুটি হ'ব নিদিওঁ। পঞ্চায়ত ইলেকশ্যনৰ আগমুহূৰ্তত মানুহেতো আন্দোলন কৰিলে কোনোবাইতো আগত জনাই, পঞ্চায়ত ইলেকশ্যনৰ আগমুহূৰ্তত কোনো কথা নাই বতৰ নাই আন্দোলন কৰা। আকৌ কালি এটা টিভিৰ ষ্টুডিঅ'ত বহি বিজেপি বিৰোধী শক্তিসমূহে সেই আন্দোলনটোক উদগনি যোগোৱা, এই গোটেই ঘটনাবিলাক আমি গুৰুত্ব সহকাৰে লৈছোঁ আৰু এইবোৰ আমি অনুসন্ধান কৰিম। এইটো এটা ৰূপক হয়, আমি তাতে কৈছোঁ, তাৰপৰাই লৈ ল'ব আপোনালোকে। ইয়াত এইবিলাক কথা ক'লে নাহে।